Hello everyone, myself is Salim Ahmed. Today I brought for you another important extract and its questions and answers. First of all, I'm going to read the readings of this extract, and after that I will translate and explain this extract and its questions and answers. So let's start now. But after the airport security check, standing a few yards away, I looked again at her, wan, pale as a late winter's moon, and felt that old familiar ache, my childhood's fear. But all I said was, "See you soon, Amma." All I did was smile and smile and smile. Mormo Sato Sati Hakal, it was Ilamar extract. এতিয়া মই এই এক্সট্ৰেক্টটো অনুবাদ কৰিম, তাৰপিছত এই এক্সট্ৰেক্টটোৰ পৰা যিবিলাক কুৱেশ্যন আৰু আনচাৰ আছে সেইবিলাক কুৱেশ্যন আৰু আনচাৰৰ আমি অনুবাদ কৰিম। এতিয়া আমি অনুবাদ কৰা আৰম্ভ কৰি আছোঁ। বাট আফটাৰ দি এয়াৰপৰ্ট ছিকিউৰিটি চেক, এয়াৰপৰ্টৰ নিৰাপত্তাৰক্ষীৰ বাধ্যতামূলক নিৰীক্ষণৰ পিছত, বাট আফটাৰ দি এয়াৰপৰ্ট ছিকিউৰিটি চেক, ছিকিউৰিটি মিনছ কি আমি সকলোৱে জানো, নিৰাপত্তাৰক্ষী, চেকছ মিনছ হৈছে নিৰীক্ষণ। গতিকে অনুবাদটো হ'ব বাট আফটাৰ দি এয়াৰপৰ্ট ছিকিউৰিটি চেক, কিন্তু বিমানবন্দৰৰ নিৰাপত্তাৰক্ষীৰ বাধ্যতামূলক নিৰীক্ষণৰ পিছত। Standing a few yards away, মই কিছু গছ আঁতৰত থিয় হৈ আছিলোঁ। Standing, মই থিয় হৈ আছিলোঁ, I was standing a few years away. A few means হৈছে কিছু, অলপ, years মানে হৈছে গছ, মাটিৰ এটা মাপ, away means হৈছে আঁতৰত। Standing a few years away, মই কিছু গছ আঁতৰত থিয় হৈ আছিলোঁ। I looked again at her. মই আকৌ এবাৰ তাইৰ ফালে চাইছিলোঁ, মানে কবিয়ে কৈ আছে যে মই মোৰ মাকৰ ফালে আকৌ এবাৰ চাইছিলোঁ। আই লুকড আগেইন এট হাৰ, মই আকৌ এবাৰ তাইৰ ফালে চাইছিলোঁ। ৱেন পেইল এজ এ লেট উইণ্টাৰ্ছ মুন, তাইৰ মুখখন কেনেকুৱা আছিলে, ৱেন, ৱেন মিনছ হৈছে অসুস্থ যেন লগা, ভাগৰুৱা যেন লগা, তাই অসুস্থ আছিল বা ভাগৰুৱা যেন আছিল, বা তাইৰ মুখখন, মুখখনৰ কথাই কৈছে, তাইৰ মুখখন অসুস্থ বা ভাগৰুৱা যেন আছিল বা লাগিছিল। পেইল, পেইল মিনছ হৈছে, আমি আগতে পঢ়িছিলোঁ, পেইল মিনছ হৈছে আমাৰ চাহবৰণীয়া বা হালধীয়া ৰঙৰ, তাইৰ মুখখন চাহবৰণীয়া বা হালধীয়া ৰঙৰ আছিল। এজ আ লেট উইণ্টাৰ্ছ মুন, লেট উইণ্টাৰ্ছ মুন, শীতকালত পলমকৈ বা দেৰিকৈ আৱিৰ্ভাৱ হোৱা চন্দ্ৰৰ নিচিনা, এজ মিনছ নিচিনা, লেট মিনছ আমি সকলোৱে জানো, লেট মিনছ হৈছে পলমকৈ দেৰিকৈ, উইণ্টাৰ্ছ মিনছ হৈছে, উইণ্টাৰ মিনছ হৈছে শীতকাল, মুন চন্দ্ৰ, তো শীতকালত পলমকৈ বা দেৰিকৈ আৱিৰ্ভাৱ হোৱা চন্দ্ৰৰ সৈতে, চন্দ্ৰৰ নিচিনা। নেক্সট আছে এণ্ড আই এণ্ড ফেল্ট ডেট অল্ড ফেমিলিয়াৰ এক, আৰু মই অনুভৱ কৰিছিলোঁ, ফেল্ট, মই অনুভৱ কৰিছিলোঁ ডেট অল্ড ফেমিলিয়াৰ এক, সেই পুৰণা পৰিচিত বেদনাটো মই অনুভৱ কৰিছিলোঁ। অল্ড মিনছ পুৰণা, ফেমিলিয়াৰ মিনছ হৈছে পৰিচিত, এক মিনছ হৈছে যন্ত্ৰণা, বেদনা, ফেল্ট এইটো ছেকেণ্ড ফৰ্ম, ফিলৰ, ফিলৰ ছেকেণ্ড ফৰ্ম, অনুভৱ কৰা। এণ্ড ফেল্ট ডেট, আৰু মই অনুভৱ কৰিছিলোঁ যে অল্ড, আৰু মই অনুভৱ কৰিছিলোঁ ডেট অল্ড ফেমিলিয়াৰ এক, সেই পুৰণা পৰিচিত বেদনাটো। আৰু কি অনুভৱ কৰিছিলোঁ, মাই চাইল্ডহুড স্ফিয়াৰ, মোৰ বাল্যকালৰ ভয়টোক। বাট অল আই ছেড ৱাজ চি ইউ চুন আম্মা, কিন্তু মই শেষ মুহূৰ্তত, এট দ্য লাষ্ট মমেণ্ট অল আই ছেড ৱাজ চি ইউ চুন আম্মা, কিন্তু শেষ মুহূৰ্তত মই যিটো কথা কৈছিলোঁ, অল আই ছেড ৱাজ, মই যিটো কথা কৈছিলোঁ সেই কথাটো আছিল চি ইউ চুন আম্মা, মা তোমাৰ সৈতে আকৌ সোনকালে লগ হ'ব, চি ইউ চুন, চুন মিনছ সোনকালে, আম্মা মিনছ মা, কেৰেলাত মাক আম্মা বুলি কোৱা হয়, চি ইউ চুন আম্মা, মা তোমাৰ সৈতে সোনকালে অনতি পলমেই মোৰ লগ হ'ব। অল আই ডিড ৱাজ স্মাইল এণ্ড স্মাইল এণ্ড স্মাইল,
আৰু এট দ্য লাষ্ট মমেণ্ট অল আই ডিড ৱাজ স্মাইল এণ্ড স্মাইল এণ্ড স্মাইল এনে অৰ্থাৎ লাষ্ট মমেণ্টত লাষ্ট মুহূৰ্তত যিটো কাম মই কৰিছিলোঁ যিটো কৰ্ম মই কৰিছিলোঁ সেই কামটো আছিল স্মাইল এণ্ড স্মাইল এণ্ড স্মাইল মই বাৰে বাৰে মাকৰ ফালে চাই মিচিকিয়া হাঁহি মাৰিছিলোঁ ইয়াত তিনিবাৰ ইউজ কৰিছে স্মাইল এণ্ড স্মাইল এণ্ড স্মাইল মানে বাৰে বাৰে বুজাইছে যে মই বাৰে বাৰে মাকৰ ফালে চাই মিচিকিয়া হাঁহি মাৰিছিলোঁ মোৰ ছাত্ৰ ছাত্ৰীসকল এইটো আছিল আমাৰ এক্সট্ৰেক্ট এক্সট্ৰেক্টটো মই অনুবাদ কৰিলোঁ এতিয়া এই এক্সট্ৰেক্টটোৰ পৰা যিবিলাক কোৱেশ্যন আছে সেই কোৱেশ্যনকেইটা আৰু তাৰ আনচাৰকেইটা আমি পঢ়িম আৰু অনুবাদ কৰিম কোৱেশ্যনছ কোৱেশ্যন নম্বৰ ওৱান হোৱাট ডিড দ্য স্পীকাৰ ডু আফটাৰ দ্য ছিকিউৰিটি চেক হোৱাট ডিড দ্য স্পীকাৰ স্পীকাৰ মিনছ হৈছে বক্তা বক্তা মিনছ ইয়াত বুজাইছে কবি হোৱাট ডিড দ্য স্পীকাৰ ডু কবিয়ে কি কৰিছিল বক্তাই কি কৰিছিল আফটাৰ দ্য ছিকিউৰিটি চেক নিৰাপত্তাৰক্ষীৰ বাধ্যতামূলক নিৰীক্ষণৰ পিছত কবিয়ে কি কৰিছিল তাৰ আনচাৰটো আছে তলত লিখা আছে চাবা আনচাৰ নম্বৰ ওৱান আফটাৰ দি আফটাৰ দ্য ছিকিউৰিটি চেক দ্য পয়েট লুকড এগেইন এট হাৰ মাদাৰ্ছ ফেচ উইচ লুকড পেইল এণ্ড ৱেন আফটাৰ দ্য ছিকিউৰিটি চেক নিৰাপত্তাৰক্ষীৰ বাধ্যতামূলক নিৰীক্ষণৰ পিছত দ্য পয়েট লুকড কবিয়ে চাইছিল দেখিছিল এগেইন আকৌ দেখিছিল আকৌ এবাৰ দেখিছিল এট হাৰ মাদাৰ্ছ ফেচ নিজৰ মাকৰ মুখৰ ফালে উইচ যিটো মুখ যিখন মুখ লুকড দেখাত লাগিছিল পেইল হালধীয়া ৰঙৰ বা চাহ বৰণীয়া লাগিছিল এণ্ড ৱেন আৰু অসুস্থ বা ভাগৰুৱা যেন লাগিছিল এইটো হৈ গৈছে আমাৰ কোৱেশ্যন নম্বৰ ওৱান আৰু তাৰ আনচাৰ এতিয়া কোৱেশ্যন নম্বৰ টু আৰু তাৰ আনচাৰ কোৱেশ্যন নম্বৰ টু আছে ৱাই ডিড দ্য পয়েট কম্পেয়াৰ হাৰ মাদাৰ্ছ ফেচ টু আ লেট উইণ্টাৰ্ছ মুন ৱাই ডিড দ্য পয়েট কম্পেয়াৰ কবিয়ে কিয় তুলনা কৰিছিল বা কৰিছে হাৰ মাদাৰ্ছ ফেচ নিজৰ মাকৰ মুখখনক টু আ লেট উইণ্টাৰ্ছ মুন শীতকালৰ পলমকৈ বা দেৰিকৈ আৱিৰ্ভাৱ হোৱা চন্দ্ৰৰ সৈতে চন্দ্ৰৰ লগত কিয় তুলনা কৰিছে কবিয়ে নিজৰ মাকৰ মুখখনক শীতকালত দেৰিকৈ পলমকৈ আৱিৰ্ভাৱ হোৱা চন্দ্ৰৰ সৈতে কিয় তুলনা কৰিছে এইটো হৈছে আমাৰ কোৱেশ্যন আৰু তাৰ আনচাৰটো আমি চাইছোঁ আনচাৰ হৈছে দ্য পয়েটেছ মাদাৰ হেজ বিন কম্পেয়াৰ টু লেট উইণ্টাৰ্ছ মুন বিকজ এজ দ্য লেট উইণ্টাৰ্ছ মুন লুকছ পেইল এণ্ড এশ লাইক চ' হেজ দ্য পয়েটেছ মাদাৰ টাৰ্ণ্ড পেইল বিকজ অফ গ্ৰ'য়িং অ'ল্ড দ্য পয়েটেছ মাদাৰ হেজ বিন কম্পেয়াৰ্ড কবিৰ মাকত তুলনা কৰা হৈছে টু লেট উইণ্টাৰ্ছ মুন শীতকালত দেৰিকৈ আৱিৰ্ভাৱ হোৱা চন্দ্ৰৰ সৈতে তুলনা কৰা হৈছে বিকজ কাৰণটো হৈছে এজ দ্য লেট উইণ্টাৰ্ছ মুন যে শীতকালত পলমকৈ আৱিৰ্ভাৱ হোৱা চন্দ্ৰৰ নিচিনা মাকৰ মুখখন লুকছ দেখাত লাগিছিল বা এনেকুৱা আমি অনুবাদ কৰিব পাৰি এজ দ্য লেট উইণ্টাৰ্ছ মুন লুকছ পেইল যেনেকৈ শীতকালত এজ মিনছ ইয়াত যেনেকৈ শীতকালৰ পলমকৈ আৱিৰ্ভাৱ হোৱা চন্দ্ৰ দেখাত লাগিছিল পেইল বা দেখাত লাগে পেইল লুকছ লুক মিনছ দেখাত লগা লুকছ দেখাত লাগে পেইল হালধীয়া ৰঙৰ বা চাহ বৰণীয়া এণ্ড এশ একে অৰ্থ চাহ বৰণীয়া লাইক ঠিক তেন লাইক চ' হেজ দ্য পয়েটছ মাদাৰ টাৰ্ণ ঠিক তেনেকুৱা লাইক চ' মিনছ ঠিক তেনেকুৱা হেজ দ্য পয়েটছ মাদাৰ টাৰ্ণ কবিৰ মাৰ মুখখন পৰিৱৰ্তন হৈছিল কিহলৈ পৰিৱৰ্তন হৈছিল পেইল চাহ বৰণীয়া হৈ গৈছিল বা চাহ বৰণীয়া লৈ পৰিৱৰ্তন হৈছিল বিকজ অফ গ্ৰ'য়িং অ'ল্ড বুঢ়া বুঢ়ী হোৱাৰ কাৰণে বিকজ অফ গ্ৰ'য়িং অ'ল্ড বুঢ়ী হোৱাৰ কাৰণে গ্ৰ' অ'ল্ড মানে বুঢ়ী হোৱা বিকজ অফ বুঢ়া হোৱা বা বুঢ়ী হোৱা বিকজ অফ গ্ৰ'য়িং অ'ল্ড বুঢ়ী হোৱাৰ কাৰণে কবিৰ মাকৰ মুখখন চাহ বৰণীয়া হৈ গৈছিল আকৌ অনুবাদ কৰি দিছোঁ মই ছেকেণ্ডটো কোৱেশ্যনৰ আনচাৰৰ দ্য পয়েটেছ মাদাৰ হেজ বিন কম্পেয়াৰ টু লেট উইণ্টাৰ্ছ মুন কবিৰ মাকক শীতকালৰ দেৰিকৈ আৱিৰ্ভাৱ হোৱা চন্দ্ৰৰ সৈতে তুলনা কৰা হৈছে বিকজ তাৰ কাৰণ হৈছে এজ যেনেকৈ দ্য লেট উইণ্টাৰ্ছ মুন লুকছ শীতকালত পলমকৈ আৱিৰ্ভাৱ হোৱা চন্দ্ৰৰ দেখাত লাগে পেইল হালধীয়া ৰঙৰ লাগে এণ্ড এশ আৰু চাহ বৰণীয়া লাগে লাইক চ' ঠিক তেনেকুৱা হেজ দ্য পয়েটছ মাদাৰ টাৰ্ণ্ড কবিৰ মাক হৈ গৈছিল
পৰিৱৰ্তন হৈ গৈছিল পেইল চাহবৰণীয়া বা হালধীয়া ৰঙৰ হৈ গৈছিল বিকজ অফ গ্ৰয়িং অল্ড বুঢ়ী হোৱাৰ কাৰণে। এইটো হৈ গ'ল আমাৰ কুৱেশ্যন নম্বৰ টু আৰু তাৰ আনচাৰ। এতিয়া আমি আহিম কুৱেশ্যন নম্বৰ থ্ৰী, লাষ্ট কুৱেশ্যন। হোৱাট ৱাজ দ্য পোয়েটছ চাইল্ডহুড ফিয়েৰ, কবিৰ বাল্যকালৰ ভয়টো কি আছিল? ফিয়েৰ মিনছ ভয়, চাইল্ডহুড মিনছ বাল্যকাল। হোৱাট ৱাজ দ্য পোয়েটছ চাইল্ডহুড ফিয়েৰ, কবিৰ বাল্যকালৰ ভয়টো কি আছিল? এতিয়া আনচাৰটো চাওঁ আমি। আনচাৰ থ্ৰী, দ্য পোয়েটছ চাইল্ডহুড, দ্য পোয়েটেছ চাইল্ডহুড ফিয়েৰ ৱাজ দেট শ্বি উড লুজ হাৰ মাদাৰ ওৱান ডে, ইডাৰ চুন অলেট, আইডাৰ চুন অলেট, ইডাৰ চুন অলেট। কবিৰ বাল্যকালৰ ভয়টো আছিল যে শ্বি উড লুজ, তাই চাগে হেৰুৱাব, শ্বি উড লুজ, লুজ মিনছ হেৰুৱা, তাই চাগে হেৰুৱাব হাৰ মাদাৰ, নিজৰ মাকক ওৱান ডে, এদিনাখন হেৰুৱাব, ইডাৰ চুন অলেট, হ'লে সোনকালে হেৰুৱাব নহ'লে কিছুদিন পিছত হেৰুৱাব। ইডাৰ অৰ বা আইডাৰ অৰ মিনছ হৈছে এইটো বা সেইটো, ইডাৰ চুন অৰ লেট হ'লে সোনকালেই হেৰুৱাব, অৰ লেট বা কিছুদিন পিছত, কিছু সময় পিছত হেৰুৱাব। তো মৰম ছাত্ৰ ছাত্ৰীসকল, আমি এই ইম্পৰ্টেণ্ট এক্সট্ৰেক্টটো পঢ়িলোঁ আৰু তাৰ যিমান কুৱেশ্যন আৰু আনচাৰ আছে আমি পঢ়িলোঁ, আমি অনুবাদ কৰিলোঁ, তোমালোকে নিশ্চয় বুজি পাইছা। থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ'। তোমালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবা এনেকুৱা ইউজফুল আৰু এডুকেশ্যনেল ভিডিঅ' চাবৰ বাবে, আৰু বেল আইকনটো টিপি দিবা। থেংক ইউ ছ' মাছ, হেভ এ নাইচ টাইম।